চিপাঝাৰ দেওমনৈৰ নিকটৰ প্ৰতি শ্ৰী শ্ৰীশিয়ালা বৈষ্ণৱ দেওমনৈৰ সত্ৰত নিশা সংঘটিত হৈছে চুৰিকান্ত আৰু চোৰে লুটি লৈ গৈছে প্ৰায় লক্ষাধিক টকাৰ মন্দিৰৰ যি সা সামগ্ৰী ইতিমধ্যে উল্লেখ কৰিব লাগিব যে দৰঙৰ ঐতিহ্যমণ্ডিত এই শ্ৰীশ্ৰী শিয়ালা বৈষ্ণৱ দেৱমনৈৰ সত্ৰ আৰু এই সত্ৰখনত আচলতে ইয়াৰ পূৰ্বেও চুৰিকান্ত সংঘটিত হৈছিল চোৰে বিভিন্ন সামগ্ৰী টকা পইচা লুটি লৈ গৈছিল এইবাৰো পুনৰবাৰ এই মন্দিৰটোত চূৰীকান্ত সংঘটিত হোৱাৰ ফলত প্ৰায় লক্ষাধিক টকাৰ সা সম্প সামগ্ৰী ইতিমধ্যে শ্বোৰে লুটি লৈ গৈছে আৰু লগতে ক'ব লাগিব যে নিকটৱৰ্তী দেওমানৰ নিকটৱৰ্তী প্ৰায় ঊনৈছটাকৈ মন্দিৰত বিগত এমাহত চুৰীকান্ত সংঘটিত হৈছে আৰক্ষীৰ নিষ্ক্ৰিয়াৰ কাৰণে আচলতে এই চুৰিকান্ত বাৰে বাৰে সংঘটিত হ'বলৈ পালে নিশা কি কি লৈ গ'ল আৰু কিমান টকাৰ সা সম্পত্তি হ'ব পাৰে আনুমানিক আমাৰ এক লাখৰ ওপৰত সম্পত্তি নিচা আপু আপুৰুগীয়া কিছুমান আমাৰ কাঁহ পিতলৰ বস্তু যেনে গছা তাল শৰাই এনেকৈ বতাহ এনেকৈ বস্তুখিনি লৈ গৈছে ৰূপৰ কিছুমান ফুল আছিলে সেইবিলাক লৈ গৈছে এইখিনি লৈ গৈছে এতিয়া আমি ইয়াৰ আগতে আমাৰ ইয়াতে চুৰি হৈছিলে সেইবাৰ অকণমান পইচা পাতি আছিলে সেইখিনি নিছে আমি সেইবাৰ থানাত এজা এজাহাৰ দিছিলোঁ তেতিয়া মহেন্দ্ৰ শৰ্মাদেৱ আছিলে আমাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া হিচাপে পাৰ্থক্যত তেওঁ আহিছিল ইনকুৱাৰী কৰিছিল আমাৰ ব্যৱস্থা কৰিম বুলি গৈছিল কিন্তু এইবাৰ একো নহ'ল এইবাৰো আকৌ তেনেকৈ হৈছে এতিয়া দেখা যায় যে এই যি আমাৰ এই অঞ্চলত এনেকৈ মন্দিৰত চুৰী কাৰ্য সংঘটিত সঘনাই হৈছে বা এইটো দৈনন্দিন হোৱাৰ নিচিনা হৈ গৈছে কিন্তু আৰক্ষীয়ে এই একো ব্যৱস্থা ল'ব পৰা নাই আমি সেইকাৰণে ভাবিছোঁ দেওমিত এখন আৰক্ষী চকী লাগে আৰু আৰক্ষী চকী অতি শীঘ্ৰে লাগে আমাৰ বহুদিনীয়া পুৰণীয়া পুৰণি এটা দাবী আমাৰ বিধায়ক মহোদয় আপোনালোকৰ জৰিয়তে এই কথাটো কৈছোঁ আমাৰ অসম চৰকাৰক জনাব বিচাৰিছোঁ যে ডেৰমূৰত এতিয়া আৰক্ষী চকী প্ৰাৰম্ভিক হিচাপে লাগে আৰু এতিয়া চিপাঝাৰৰ এই বহুখিনি আমাৰ কালাগাওঁ সমষ্টিৰ বহুখিনি ঠাই এৰিয়া চিপাঝাৰত অন্তৰ্গত হৈছে আৰু সেইবিলাকো ইয়াত আহি হোৱাৰ পিছত তেওঁ তাতেও চব পথৰিঘাটে কণ্ট্ৰল কৰিব লাগে সেইটো সম্ভৱ নহয় তেওঁলোকৰ এৰিয়া ডাঙৰ হৈ গৈছে তেওঁলোকে বাৰে বাৰে সেইটো কৈছে পেট্ৰলিং দি দিয়াটো সম্ভৱ নোহোৱা হৈছে অসুবিধা হৈ গৈছে গতিকে ইয়াত পেট্ৰলিংটো কমি গৈছে ফলত এই চোৰাই সুবিধাটো লৈছে গতিকে আমি লগতে আৰু বিধায়ক মহন্ত এইটো জানো যে শ্ৰী শ্ৰী শিয়ালা বৈষ্ণৱ ডেমৰে সত্ৰত এটা চি চি টিভিৰ ব্যৱস্থা কৰি দিয়ক কাৰণ সত্ৰখনৰ আৰ্থিক অৱস্থা ভাল নহয় গতিকে চি চি টিভিত যদি তেওঁ হাজাৰ বছৰ পুৰণি কিন্তু হাজাৰ বছৰ পুৰণি সত্ৰি ইয়াত বহুত ভক্ত আহে দৈনিক এতিয়া আহিছে আজিও আহিছে দৈনিক আহিছে তেওঁলোকে নাজানে এতিয়া সত্ৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি উঠি তেওঁলোকক আমি শৰাই আগবঢ়াবলৈ অনুমতি দিছোঁ অনুমতি আমাৰ লৈছে গতিকে আমি আকৌ কৈছোঁ যে সত্ৰখনত এটা চি চি টিভি লগাব লাগে আৰু দেও মূৰত এখন আৰক্ষী চকী আৰক্ষীকে এইযোৰ এমাহত ঊনৈছটাকৈ মন্দিৰত শ্ৰীকান্ত এই আমাৰ দৰঙৰ চিপাজাৰ বিধানসভা সমাজত ডেৰমনৈ গাঁও পঞ্চায়তৰ অন্তৰ্গত দৰঙৰ ঐতিহাসিক শ্ৰী শ্ৰী শিয়ালা বৈষ্ণৱ ডেৰমনৈ সত্ৰত যোৱা নিশা চুৰি কাৰ্য সংঘটিত হয় ইয়াৰ আগতেও হৈছিল আৰু যোৱা নিশাও হয় এইবাৰ চোৰে কাঁহ পিতলৰ সামগ্ৰী মূল্যৱান সামগ্ৰী কালি বহুখিনি লৈ গৈছে আৰু তাৰ আগতে এমাহমানৰ ভিতৰত আমাৰ দৰঙৰ ডেৰমনৈ অঞ্চলৰ বাগৰবাৰী পাৰিয়াপাৰা বাগৰবাৰী সমলা এই গৰিয়াপাৰা ফুৰাগড় পঞ্চায়তৰ অন্তৰ্গত কেইবাখনো গাঁৱৰ পৰাও চোৰে এই মন্দিৰৰ সামগ্ৰী আৰু পইচাৰ পাতি লৈ যায় এই ক্ষেত্ৰত দৰঙৰ আৰক্ষী মহোদয়ক আজি আমি এই সত্ৰত চুৰি হোৱাৰ লগে লগে ফোন কৰিছিলোঁ তেখেত লগে লগে ইয়াত উপস্থিত হৈছি আৰু ডি এছ পি মহোদয়ো আহিছে আৰু পথাৰীঘাটৰ আৰক্ষী বিষয়ো আহিছে আমি আৰক্ষী মহোদয়ক আজি এই সত্ৰস্থলীত অনুৰোধ জনাইছোঁ তেখেতে গুৰুত্ব সহকাৰে লৈ মঠ মন্দিৰ দেৱালয়সমূহত যি চোৰ সংঘটিত হৈছে এই ক্ষেত্ৰত যাতে চোৰসমূহ ধৰা পৰে এই ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু আমাৰ এই দেমনৈত দেমনে অঞ্চলটো বৃহত্তৰ অঞ্চল এই অঞ্চলত এখন এখন আৰক্ষী থানা লাগে এই ক্ষেত্ৰত বিধায়ক মহোদয়কো আজি এই সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ জনাইছোঁ নিশ্চয়কৈ নিশ্চয়কৈ আচলতে যি চুৰীকাণ্ড সংঘটিত হৈ আছে আৰু বিশেষকৈ মঠ মন্দিৰসমূহে টাৰ্গেট হৈ পৰিছে চোৰৰ যি দেখিবলৈ পোৱা গৈছে যে মন্দিৰ বিশেষকৈ যি ঐতিহাসিক এই মন্দিৰত নিশা চোৰে এই ধৰণে প্ৰায় লক্ষাধিক টকাৰ সা সম্পত্তি লুটি লৈ যোৱাৰ ফলত এতিয়া দেখিবলৈ পোৱা গৈছে আৰক্ষী আহি উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে কিন্তু এতিয়ালৈ যি কোনো ধৰণৰ চোৰৰ ধৰণৰ সংসুত্ৰ উলিব লগতে ক'ব লাগিব যে নিকটৱৰ্তী অঞ্চলত এমাহৰ ভিতৰত প্ৰায় ঊনৈছটাকৈ মন্দিৰত চুৰিকান্ত সংঘটিত হোৱাক লৈ কিন্তু আৰক্ষীৰ নিষ্ক্ৰিয় ভূমিকা দেখিবলৈ পোৱা গৈছে